আৰু প্ৰতিকৰে আহি পৰিছে ভাইছো আহি পৰিছে পূজা পাৰবনত এনেদৰে তেওঁলোকৰ আত্মীয় পৰিয়ালবৰ্গ ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে আৰ্নল্ডিছ যিগৰাকী সুৰংগ বিশেষজ্ঞ তেওঁ নেৰেখাৰজনৰ ওচৰলৈ গৈছিল তেওঁ পূজা পাতল কৰা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যেই আমি জনাওঁ যে অসমৰ দুজনকৈ শ্ৰমিকো যিহেতু তাত আছে আৰু সকলোৱে জয়ধ্বনি দিছে এয়া প্ৰধানমন্ত্ৰীৰ নাৰা লগাইছে এনেদৰে মোদী হে তো মুমকিন হে বিলকুল আপনি দেখা হ্যাঁ পিছলে 17 দিনো সে यहाँ पर जो है आदरणीय प्रधानमंत्री नरेंद्र मोदी जी की बारीकी से जो है लगातार माननीय मुख्यमंत्री जी से फोन पर वार्ता हो रही थी और यहाँ पर टनल का जो विस्तृत रिपोर्ट है वो उनसे ले रहे थे और जी मोदी है तो मुमकिन है मोदी है तो मुमकिन है मोदी है तो मुमकिन है अरे मोदी है तो मुमकिन है আৰু এয়া মোদীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ থকাৰ বাবে সকলো সম্ভৱ এনেধৰণে যিহেতু যিমানখিনি প্ৰয়োজনীয় তেওঁলোকৰ আৰ্থ সামগ্ৰী লাগে বা সাহাৰ্য লাগে তেনেধৰণে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সাহাৰ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছিল যাতে উদ্ধাৰ অভিযান খৰতকীয়া কৰিব পৰা যায় যাতে কোনো ধৰণৰ বিসংগতি ৰৈ নলয় হেঁচো আমি আগবঢ়াই গৈছোঁ পৰ্যায়ক্ৰমে যিসমূহ এতিয়ালৈকে লাভ কৰা গৈছে আৰু 17 দিনৰ অন্তত সূৰ্যৰ পোহৰ দেখিব আজি শ্ৰমিকসকলে 17 দিন ধৰি সকল শ্ৰমিকে এনেদৰে সুৰংগৰ ভিতৰত প্ৰৱেশ কৰি আছে বা তাতে আবদ্ধ হৈ পৰি ৰৈছে অন্তিমডাল যিহেতু পাইপ সংযোগ কৰা হৈছে আৰু এতিয়া NDRFক সেয়া দি দিয়া হৈছে সেই দায়িত্ব সেয়া উদ্ধাৰকাৰী দলে কৈছে যে আমাৰ যিখিনি কৰিবলগীয়া আছিল আমাৰ সেই কাৰ্য সমাপ্ত হৈছে এতিয়া NDRFক আমি চমজাই দিছোঁ আৰু তাৰ ভিতৰলৈ NDRFৰ দল প্ৰৱেশ কৰিব আৰু তাৰ পৰা এজন এজনকৈ লোকক উলিয়াই অনা হ'ব লিকুইড ডায়েট আৰু পুষ্টিকৰ আহাৰ সাজু কৰি ৰখা হৈছে হেলিকপ্টাৰ সুৰংগৰ সমীপতে অস্থায়ী এখন হস্পিটেলো তেওঁলোকে নিৰ্মাণ কৰি ৰাখিছে যাতে ততাতৈয়াকৈ চিকিৎসা প্ৰদান কৰিব লগা যদি হয় তেতিয়াহ'লে তাতেই সেই অস্থায়ী চিকিৎসালয়তে তেওঁলোকক প্ৰদান কৰা হ'ব এম্বুলেঞ্চত সকলো ধৰণৰ সামগ্ৰী সাজু কৰি ৰখা হৈছে য'ত অক্সিজেন মাস্ককে আদি কৰি যিসমূহ প্ৰয়োজনীয় চিকিৎসা ব্যৱস্থা দৰকাৰ হয় অক্সিজেন চিলিণ্ডাৰ ভিতৰলৈ লৈ যোৱা হৈছে আৰু য'ত আমি জনাই গৈছোঁ যে পূজা অৰ্চনাও সমান্তৰালভাৱে চলি আছে উদ্ধাৰ অভিযানৰ সমান্তৰালভাৱে চলি আছে পূজা অৰ্চনা সুৰংগৰ বাহিৰতে থকা এটা অস্থায়ী শিবিৰত পূজাত অংশগ্ৰহণ কৰে অষ্ট্ৰেলিয়াৰ আৰ্নল্ডিছকে তেওঁ উদ্ধাৰ অভিযানৰ যিহেতু এগৰাকী অন্যতম বিশেষজ্ঞ আছিল এই টীমটোৰ বিশেষজ্ঞ এগৰাকী বিদেশী অভিযন্তা 41জনকৈ শ্ৰমিক উদ্ধাৰ অভিযানত যিকেইটা সংস্থা নামি পৰিছে সেই সংস্থাকেইটা হৈছে 5টা ONGC, SJVNL, RVNL, NHIDCL আৰু THDCL এই উদ্ধাৰকাৰী 5টা সংস্থাৰ সৈতে সমন্বয়কৰ ভূমিকা গ্ৰহণ কৰি আছে আৰ্নল্ডিছকে বিশ্বৰ য'তেই ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ হয় বা কোনো যদি লোক প্ৰাকৃতিক দুৰ্যোগত আবদ্ধ হয় তাতেই উপস্থিত হয়গৈ এইগৰাকী অষ্ট্ৰেলিয়ান বিশেষজ্ঞ সুকলমে যাতে আবদ্ধ শ্ৰমিকসকলক উদ্ধাৰ কৰিব পৰা যায় তাৰ বাবে অস্থায়ী মন্দিৰত আৰ্নল্ডে কৰা পূজা ফটো এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত আৰু এই অস্থায়ী মন্দিৰটোতে কেইবাবাৰো পূজা অৰ্চনা কৰিছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ধামীয়েও পুষ্কৰ ধামীয়েও গৈ এই অস্থায়ী শিবিৰ এই অস্থায়ী যিটো মন্দিৰ তাৰ নিৰ্মাণ কৰা হৈছে সেই মন্দিৰটোতে বহু কেইবাৰ গৈ উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ ধামীয়েও পূজা অৰ্চনা কৰিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে ছ'চিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হৈ পৰিছে য'ত অষ্ট্ৰেলিয়ান বিশেষজ্ঞ আৰ্নল্ডিছকেও গৈ তাত পূজা অৰ্চনা কৰিছেগৈ যাতে এই 41গৰাকী শ্ৰমিকক অতি শীঘ্ৰেই উদ্ধাৰ কৰিব পৰা যায় বা যিসমূহ প্ৰত্যাহ্বান আহিছে সকলো প্ৰত্যাহ্বান নেওচি যে যাতে উদ্ধাৰকাৰী দলে তেওঁলোকক উদ্ধাৰ কৰিব পাৰে 41গৰাকী শ্ৰমিকক আমি দেখুৱাইছোঁ এয়া উত্তৰাকাশীৰ চিল্কিয়াৰা টেনেলৰ বাহিৰত যিটো অস্থায়ী মন্দিৰ তাত নিৰ্মাণ কৰি তোলা হৈছিল সেই মন্দিৰত গৈ এনেদৰে পূজা অৰ্চনা কৰে অষ্ট্ৰেলিয়াৰ বিশেষজ্ঞ আৰ্নল্ডিছকে যিসমূহ বাধা আহি পৰিছিল সেই বাধাসমূহ আঁতৰাই দিবলৈ যেন নেদেখাজনৰ ওচৰত গৈ সেৱা আগবঢ়ায় এইগৰাকী সুৰংগ বিশেষজ্ঞই য'তেই এনেধৰণৰ ভয়ংকৰ পৰিস্থিতি বা অঘটন হয় তাতেই এইগৰাকী বিশেষজ্ঞ তেওঁ উপস্থিত থাকেগৈ আৰু 5টাকৈ যিহেতু উদ্ধাৰকাৰী দল ইয়াত নামি পৰিছিল 5টাকৈ সংস্থা আছিল ONGC, SJVNL, RVNL, NHIDCL আৰু THDCL এই 5টা
উদ্ধারকারী সংস্থার সত্যি সমন্বয়কর ভূমিকা গ্রহণ করে আছিল আর্নল্ডিস্কে। আর বিশ্বের যদি এনে ধরনের ভয়ঙ্কর প্রাকৃতিক দুর্যোগ হোক বা ধরনের পরিস্থিতি হোক, তাতেই আবদ্ধ লোকক উদ্ধার করবলৈ বা তাত কোনো যদি দিহা পরামর্শ লাগে বা উদ্ধার অভিযান কেনেদরে করব সেই সন্দর্ভত এগারী অস্ট্রেলিয়ান বিশেষজ্ঞ তাত গিয়ে উপস্থিত হয় আর সমাধান সূত্র উলিয়াবলে চেষ্টা করে বা পরামর্শ আগবায়। আর এই উৎকণ্ঠার অন্ত পড়বলে শ্বাসরোধকর অভিযানের অন্ত পড়বলে আর মাত্র কেটামান মুহূর্তের অপেক্ষা মাত্র। ইতিমধ্যে এনডিআরএফ দলে ভিতর প্রবেশ করেছেগৈ আর যেনে ধরনের উদ্ধার করা হব তার কিছু মক ড্রিল করেছিল, কিছু অনুশীলন করেছিল আর তারপরে সেয়া সুরঙ্গের ভিতরের কেনেদরে লই অনা হব রোলিং ট্রেসার জড়িয়ে সেয়া দেখা হয়েছিল ভিডিও আকারে সেয়া প্রস্তুত করেছিল আর সেই চেষ্টা চলাইছিল সেই অসাধ্য ইতিমধ্যে সাধন হয়েছে আর মাত্র কেটামান মুহূর্তের পিছতে এজন এজনক সেই শ্রমিকসলক উদ্ধার করবা যাব, এনেদরে উদ্ধার করবা যাব সেয়া মক ড্রিলের জড়িয়ে দেখাইছিল এজন শ্রমিক ভিতর গৈছিল আর কেনেদরে উদ্ধার করবা যাব সেয়া ভিডিও আকারে প্রস্তুত করে সেয়া দেখা হয়েছিল। সেয়া উদ্ধার অভিযান ইতিমধ্যে যেহেতু তাত আরম্ভ হয়েছে সকলখিনি সকলে নেদেখাজনের ওসর পূজা অর্চনা আগবাইছে যাতে বাকিখিন আধরুয়া কাম রয়েছে ইতিমধ্যে সকল সমাপ্ত হয়েছে, যে উদ্ধার অভিযানের বাকি অংশ যখন আছে সেই যাতে সুকলমে পার হয় তারবাবে কেবাবারও এটা পূজা অর্চনাত বহিছে। আনকি সুরঙ্গ বিশেষজ্ঞও পূজা অর্চনাত ভাব পরিলক্ষিত হয়েছে। দিন রাত একাকার করে এই যে অভিযান চলাইছিল উদ্ধারকারী দলে তাক সকলে শলাগ দিছে, পাঁচটাক সংস্থা ইয়াত জড়িত হয়ে আছিল আর নেটওয়ার্ক এদিনের সাংবাদিকে ইতিমধ্যে প্রতিটি মুহূর্তের বতরা আমি দি আছে, আমি আরো অধিক তথ্য লাভ করি। লেকিন কি এক বড়ি আর অহম খবর ভি হ্যায় কি আখিরকার সত্র মে দিন এক বড়ি কামিয়াবি হাত লাগ গই হ্যায় জিসকা বেসব্রি সে ইন্তজার। তেলোকর ভাবে খাদ্য সামগ্রী কেনেদরে প্রস্তুত করে থাকা হয়েছে সেয়া দেখাইছো। বাওঁফালে অস্থায়ী এয়া অস্থায়ী এটা চিকিৎসা শিবিরেরও আয়োজন করেছে, অস্থায়ী শিবির এয়া চিকিৎসার যাতে যিকোনো মুহূর্ততেই যদি শ্রমিকসকলের অবস্থা বেয়া হয় তেতিয়াহলে ইয়াতে তাৎক্ষণিকভাবে চিকিৎসা প্রদান করা হব, যদিও বা এম্বুলেন্সের জড়িয়ে উলিয়াই অনা হব। এম্বুলেন্সের দল ভিতর বা চিকিৎসকের দল তাত প্রবেশ করেছে গৈ আর প্রশাসনের বরমূরিয়া সকল তাত উপস্থিত আছে। মুখ্যমন্ত্রী পুষ্কর সিং ধামীও তাত ইতিমধ্যে পূজা করেছে বা সেই আবদ্ধ শ্রমিকসকলের সঙ্গে বহুবার মত বিনিময় করেছে। সমগ্র যে উদ্ধার অভিযানের প্রক্রিয়া সেয়া প্রতিটি মুহূর্তের খবর রাখি আছে প্রধানমন্ত্রী নরেন্দ্র মোদীও আর বাহির বহু সংখ্যক লোকে নরেন্দ্র মোদীর জয়ধ্বনিও দিছে যে মোদী থাকার বাবে সকল সম্ভব হয়েছে, যেহেতু যথেষ্ট পরিমাণে অর্থর ইয়াত প্রয়োজন হয়েছে, কেন্দ্রীয় সরকার যথেষ্ট পরিমাণে অর্থ ইয়াত বিনিয়োগ করেছে, যত এটা তথ্য যে 144 কোটি টাকা ব্যয় করা হয়েছে এই রেস্কিউ অপারেশনত আর এটা হয়তো তাত প্রশাসনের কোনো লোক উপস্থিত হয়েছে গিয়ে সমান্তরভাবে আমি দেখাই গেছো যে ভিতর এখন এখনক এম্বুলেন্সও প্রবেশ করেছে, অক্সিজেন সিলিন্ডার ইতিমধ্যে ভিতর লই যাওয়া হয়েছে, অস্থায়ী মন্দিরের বাহির যত পূজা অর্চনা সকলে মিলিত হয়েছে আর পুষ্কর সিং ধামী মুখ্যমন্ত্রীর ঘটনাস্থলীত এই মুহূর্তে পুষ্কর সিং ধামী গিয়ে উপস্থিত হয়েছে গো, কেন্দ্রীয় মন্ত্রী উপস্থিত হয়েছে গই অপারেশন উত্তরকাশীর প্রতিটি মুহূর্তের আপডেট আমি আপনার জানাই আছো। সুরঙ্গত যখন শ্রমিক আবদ্ধ হয়ে পড়েছে সেই 17 দিনের অপেক্ষার অন্ত পড়বলে আর মাত্র কেটামান মুহূর্তের অপেক্ষা মাত্র আর কিছু সময়ের পিছতে মুকলিয়া কাষ তললে আসব 17 দিনে
সুরঙ্গৰ ভিতৰত আবদ্ধ হৈ থকা 41 জনকৈ শ্ৰমিক অপেক্ষা মাতো কেইটামান মুহূৰ্তৰ জৰুৰী অৱস্থাৰ বাবে হেলিকপ্টাৰ সাজু কৰি ৰখা হৈছে অসমৰ যিটো কোকৰাঝাৰ দুজনকৈ শ্ৰমিক তাত আবদ্ধ হৈ আছে দেশৰ 8খনকৈ ৰাজ্যৰ 41 শ্ৰমিক 8খন ৰাজ্যৰ 41 শ্ৰমিক তাত আবদ্ধ হৈ আছে য'ত অসমৰ কোকৰাঝাৰ দুই শ্ৰমিক তাত আবদ্ধ হৈ আছে আৰু যিসকল বয়োজ্যেষ্ঠ তাত আবদ্ধ হৈ আছে প্ৰথমতে বয়োজ্যেষ্ঠ শ্ৰমিকসকলক প্ৰথমতে বাহিৰলৈ অনা হ'ব বুলি জানিব পৰা গৈছে আৰু তাৰ পিছত পৰ্যায়ক্ৰমে এজন এজনকৈ বিয়লিৰ ভাগলৈ সকলো শ্ৰমিককে উদ্ধাৰ কৰিব পৰা যাব বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী পুষ্কৰ সিং দামী ঘটনাস্থলীত গৈ উপস্থিত হৈছে গৈ তেওঁ ইতিমধ্যে প্ৰতিটো দিনতে তাতে তেওঁ খবৰ ৰাখি আছে শ্ৰমিকসকলৰ সৈতে তেওঁ মত বিনিময় কৰিছে আৰু উদ্ধাৰ অভিযানৰ বাকীখিনি অংশ সেয়াও আমি পূৰ্বতীয়াকৈ আপোনালোকৰ আগলৈ আগবঢ়াম য'ত যিসকল শ্ৰমিকে নিজৰ জীৱন জিনি ওলাই আহিব বাহিৰত তেওঁলোকৰ বাবে তেওঁলোকক আদৰিবলৈ ফুলৰ মালা সাজু কৰি ৰখা হৈছে সমান্তৰালভাৱে দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী ইতিমধ্যেই গৈ এই উদ্ধাৰস্থলীত উপস্থিত হৈছে গৈ এক বৃহৎ সফলতা 17টা দিনৰ দিন ৰাতিৰ একাকাৰ প্ৰচেষ্টা পাঁচটাকৈ সংস্থাৰ একক প্ৰচেষ্টাৰ অন্তত অৱশেষত এই সফলতা অৰ্জন কৰা হৈছে মেনুৱেল ড্ৰিলিঙৰ জৰিয়তে যেতিয়া সকলো প্ৰযুক্তি আহাৰ মানিলে তাৰপিছত মেনুৱেল ড্ৰিলিঙৰ জৰিয়তে উদ্ধাৰ অভিযান শেষ কৰা হ'ল চাকৰুদ্ধ কৰে অভিযান পাঁচটাকৈ সংস্থা ইয়াত জড়িত আছিল অ' এন জি চি এছ জে ভি এন এল আৰ ভি এন এল এন এইচ আই ডি চি এল আৰু টি এইচ ডি চি এল এই উদ্ধাৰকাৰী সংস্থাৰ সৈতে পোনপটীয়াকৈ সমন্বয়কৰ ভূমিকা তাত আছিল আৰ্নল্ড ডিস্ক তেওঁ ইতিমধ্যে জনাইছে দিছে যে সমগ্ৰ যি উদ্ধাৰ অভিযান সেই অভিযানত তেওঁ প্ৰথমতে কৈছিল যে হয়তো খ্ৰীষ্টমাছৰ পূৰ্বেহে ভাল খবৰ আহিব কিন্তু সকলোৰে নিৰানাপৰা চেষ্টা অন্তত এই ভাল খবৰ আহিলে আজিৰ দিনটো যে উদ্ধাৰ কৰা হ'ব আৰু কেইটামান মুহূৰ্তৰ পিছতেই এই শ্ৰমিকসকলক 41জন শ্ৰমিকক হেলিকপ্টাৰ সাজু কৰি ৰখা হৈছে সুৰংগৰ বাহিৰৰ শ্ৰমিকসকলক ছানগ্লাছ দিয়া হ'ব বুলি জানিব পৰা গৈছে সুৰংগৰ বাহিৰত শ্ৰমিকসকলক ছানগ্লাছ প্ৰদান কৰা হ'ব যিহেতু 17টা দিন তেওঁলোকে সূৰ্যৰ পোহৰ দেখা নাই ওলাই আহিয়ে যাতে সূৰ্যৰ পোহৰে তেওঁলোকৰ চকু ক্ষতি কৰিব নোৱাৰে বা তেওঁলোকে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে এই 41 শ্ৰমিকৰ বাবে ছানগ্লাছ সাজু কৰিছে টানেলৰ ভিতৰৰ দৃশ্য আমি দেখুৱাইছোঁ এই অস্থায়ী এটা চিকিৎসা ব্যৱস্থা তাত ৰখা হৈছে চিকিৎসা শিবিৰ তাত আয়োজন কৰা হৈছে এয়া বেড সাজু কৰি ৰখা হৈছে এইসমূহ তাৎক্ষণিকভাৱে তেওঁলোকক হয়তো খাদ্য যোগান ধৰা হ'ব বা পানীয় লিকুইড আহাৰৰ সুষম আহাৰৰ ব্যৱস্থা কৰা হৈছে তাত আৰু যিসকল শ্ৰমিকক উদ্ধাৰ কৰি অনা হ'ব এজন এজনকৈ তেওঁলোকৰ বাবে ছানগ্লাছ সাজু কৰি ৰখা হৈছে তেওঁলোকক ফুলৰ থোপাৰে আদৰিবলৈ ফুল সাজু কৰি ৰখা হৈছে আৰু এয়া প্ৰাথমিক স্বাস্থ্য যিহেতু তেওঁলোকক প্ৰদান কৰা হ'ব সুৰংগৰ ভিতৰতেই পৰিয়ালৰ লোকক যদিও বা সাজু হৈ থাকিবলৈ কোৱা হৈছে কিন্তু সকলো পৰীক্ষা নিৰীক্ষাৰ অন্ততহে পৰিয়ালৰ লোকে সাক্ষাৎ কৰিব পাৰিব আবদ্ধ শ্ৰমিকসকলক হেলিকপ্টাৰ বাহিৰত সাজু হৈ আছে যিকোনো মুহূৰ্ততে যদি কোনো শ্ৰমিকৰ শৰীৰৰ অৱস্থাৰ অৱনতি ঘটা দেখা পায় তেতিয়াহ'লে তৎক্ষণাত হেলিকপ্টাৰৰ জৰিয়তে তেওঁলোকক লৈ যোৱা হ'ব সুৰংগৰ ভিতৰৰ অস্থায়ী হস্পিটেলৰ দৃশ্য আমি দেখুৱাইছোঁ 41 শ্ৰমিকৰ বাবে 8খন বিচনা হস্পিটেল সাজু কৰা হৈছে সুৰংগৰ ভিতৰতে শ্ৰমিকক প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হ'ব অস্থায়ী হস্পিটেল নিৰ্মাণ কৰা হৈছে সুৰংগৰ ভিতৰতেই যিমান যি পাৰি যেনেদৰে পাৰে সৰ্বতোপ্ৰকাৰে শ্ৰমিকসকলৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে 41গৰাকী শ্ৰমিকৰ বাবে 8খন বিচনাৰ ব্যৱস্থা কৰা হৈছে তাত অস্থায়ী হস্পিটেল নিৰ্মাণ কৰি তুলিছে তৎক্ষণাত 8খন বিচনাৰ হস্পিটেল আৰু কেনেদৰে উদ্ধাৰ অভিযান অব্যাহত আছে বা উদ্ধাৰ অভিযান কেনেদৰে চলি আছে এই মুহূৰ্তত আমাৰ ছিনিয়ৰ এছ'চিয়েট পাৰ্থজ্যোতি বৰা আছে লগতে আমাৰ সতীৰ্থ সাংবাদিক প্ৰাঞ্জল হাজৰিকা আছে আমি সেইখিনি দৃশ্য এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছোঁ সেই সুৰংগটোৰ পৰা 2010 চনত উদ্ধাৰ কৰা হৈছিল ভাৰতবৰ্ষত অনুৰূপ ঘটনা ঘটিলে 2023 চনত আৰু 17 দিন তেওঁলোকে এই সুৰংগটোত আবদ্ধ হৈ থকাৰ পিছত যি সমান্তৰাল খনন চিনকেৰাৰ প্ৰৱেশ দুৱাৰেদি কৰা হ'ল সেই সমান্তৰাল খননত তেওঁলোকক উদ্ধাৰ কৰি আনিব পৰা গ'ল কিছু মুহূৰ্তৰ পিছতে মুকলি আকাশৰ তললৈ 41জন দুৰ্ভগীয়া শ্ৰমিক আহিব আৰু তেওঁলোকক যি যাৱতীয় চিকিৎসা ব্যৱস্থা বা আন আন তেওঁলোকক শ্ৰমিকসকলৰ এটা মনোবল আমি ক'ব লাগিব যে তেওঁলোক অভ্যস্ত হৈ গৈছে সেই পৰিস্থিতিৰ লগত স্বাভাৱিকতে তেওঁলোকে খনন প্ৰক্ৰিয়া আগতেও চলায় তেওঁলোকৰ কিছু অভিজ্ঞতা আছে আৰু এই পৰিস্থিতিত এনেধৰণৰ আন্ধাৰ ঘোপমোৰা আন্ধাৰ তাত অৱশ্যে কিছু কৃত্ৰিমভাৱে তাত পোহৰৰ যোগান ধৰাৰ ব্যৱস্থা কৰা হৈছে সুৰংগৰ নিৰ্মাণ কাৰ্য চলি আছিল গতিকে সুৰংগৰ ভিতৰত ইলেক্ট্ৰিচিটি বিদ্যুৎ যোগান আছিলে পৰিকল্পনাসমূহ আপুনি ইতিমধ্যে কৈছে প্ৰথমটো পৰিকল্পনা নৱেম্বৰৰ 12 তাৰিখে ভূমিস্খলন হৈছিল ভূমিস্খলন হৈ প্ৰৱেশ দুৱাৰ বন্ধ হৈ গৈছিল 1নম্বৰ পৰিকল্পনা যিটো বিফল হ'ল
আমাৰ যে সাধাৰণ এক্সকেভেটৰ আমি ৰাস্তাই ঘাটে দেখো সেই এক্সকেভেটৰটি খনন আৰম্ভ কৰা হৈছিল সেয়া বিফল হ'ল চাগৈ চৈধ্য মিটাৰমান খনন কৰিব পাৰিলে পুনৰ ভূমিস্খলন হ'ল বিফল হ'ল দ্বিতীয়টো পৰিকল্পনা অগাৰ মেচিন অনা হ'ল অৰ্থাৎ অগাৰ মেচিন যি অগাৰ মেচিন প্ৰথমতে অনা হৈছিল সেয়া উচ্চ ক্ষমতা সম্পন্ন অগাৰ মেচিন নাছিলে দ্বিতীয়টো অগাৰ মেচিন অনা হ'ল দ্বিতীয়টো অগাৰ মেচিনে তৃতীয়টো পৰিকল্পনা আৰম্ভ কৰা হ'ল তৃতীয়টো পৰিকল্পনাত অগাৰ মেচিনে প্ৰায় 48 মিটাৰ সমান্তৰাল খনন কৰাত সক্ষম হ'ল আৰু তাৰপিছত মই ইতিমধ্যে ক'লোৱেই সন্মুখত বোল্ডাৰ আহি পৰাৰ কাৰণে অগাৰ মেচিনৰ সন্মুখ ভাগ ভাগি থাকিল আৰু 4 নম্বৰ পৰিকল্পনাত আপুনি কৈছে 4 নম্বৰ পৰিকল্পনা ভাৰ্টিকেলি খনন প্ৰক্ৰিয়া ভাৰ্টিকেলি উলম্ব খনন সুতলেছ জল বিদ্যুৎ নিগম লিমিটেড আৰম্ভ কৰিছে ইয়াত কিছু জটিলতা আছে মন কৰিব আমি প্ৰতিকী অৰ্থত কিছু পানী দেখুৱাবলৈ চেষ্টা কৰিছোঁ সুৰংগ যিহেতু হিমালয়ৰ বুকুভেদি নিৰ্মাণ কৰা হৈছে গতিকে ওপৰ অংশটো পাহাৰ সোঁফালেও পাহাৰ বাওঁফালেও পাহাৰ এতিয়া ওপৰত যি উলম্ব খনন আৰম্ভ কৰা হৈছে 85 মিটাৰ পাহাৰ প্ৰথমতে ভেদিব লাগিব 85 মিটাৰ পাহাৰ খনন কৰাৰ পিছত সুৰংগৰ ওপৰ অংশ পৃষ্ঠভাগ স্পৰ্শ কৰিব পাৰিব খননযন্ত্ৰই পুনৰ সুৰংগৰ 15 মিটাৰ খনন কৰাৰ পিছত এই শ্ৰমিকসকলক স্পৰ্শ কৰিব পাৰিব খননযন্ত্ৰই আৰু সেই 85 মিটাৰৰ 40 মিটাৰ খনন কৰা হৈছিল কিন্তু ইয়াৰ মাজতে এই খননৰ বাটত পানীৰ উৎস তেওঁলোকে পাইছিলে আৰু পূৰ্বানুমান কৰা হৈছিল পানী আছে বুলি মানে পৰিণতি পৰিণামটো হয়তো বেয়া হ'লহেঁতেন পানীত খনন কৰা হয় সেই পানী সুৰংগত প্ৰৱেশ কৰিলে তেওঁলোক জীৱন্ত ৰূপত নাথাকি নাপালো হয় আমি গতিকে সুতলেছ জলবিদ্যুৎ নিগম লিমিটেড এটা অতি ক্ষমতা অতি কম্পিটেণ্ট এটা প্ৰতিষ্ঠান তেওঁলোকে পাৰদৰ্শী এটা প্ৰতিষ্ঠান তেওঁলোকে গম পালে ক'ত পানীৰ উৎস আছে তেওঁলোকে সেই পানীৰ উৎস বাইপাছ কৰি খনন সফলভাৱে কৰি গৈ আছিল কিন্তু যিহেতু তাৰ আগতেই আমি সেই পাইপডাল সংস্থাপিত কৰিব পাৰিলো গতিকে এই বিশ্লেষণৰ এতিয়া অৰ্থ নাই কাৰণ সন্মুখৰ দিয়ে পাৰ্থ এটা কথা আৰ্নল্ড ডিস্কে কৈছিলে যিজন আমেৰিকাৰ বিশেষজ্ঞ তেওঁ কৈছিল যে বেষ্ট উপায় বুলি আমি কাকো ধাৰ্য নকৰোঁ আমি সকলো মানে পৰিকল্পনাকেই বিকল্প পৰিকল্পনা হিচাপে গ্ৰহণ কৰিম আৰু বেষ্ট পৰিকল্পনা হিচাপে ইয়াক গ্ৰহণ নকৰোঁ মানে তেওঁ বাৰে বাৰে কৈছিল সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত পাৰ্থ মই দৰ্শকসকলক কওঁ যে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত আৰ্নল্ড ডিস্কে কৈছিল যে এটাই মাত্ৰ চূড়ান্ত পৰিকল্পনা নহয় চূড়ান্ত পৰিকল্পনা এটাই নহয় বেষ্ট উপায় বুলি আমি ইয়াক নধৰোঁ বিকল্প উপায় আৰু সেয়া বুজাই থকা হৈছে কেনেদৰে আচলতে উদ্ধাৰ অভিযান অব্যাহত ৰখা হৈছে আৰু এই সমগ্ৰ উদ্ধাৰ অভিযানৰ পোনপটীয়া সম্প্ৰচাৰ অব্যাহত থাকিব News18 অসম নৰ্থ ইষ্টত আপোনালোকে চাই থাকক খন্তেক বিৰতি লৈছোঁ পুনৰ উভতি আহিম উদ্ধাৰ অভিযান অব্যাহত আছে এতিয়াও আমাৰ সতীৰ্থ সাংবাদিকে তাৰ পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছে আমাৰ বাবে প্ৰেৰণ কৰিছে প্ৰতিটো মুহূৰ্তৰ খবৰ আপডেট আমি জনাই যাম তাৰ পূৰ্বে এটি চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল